মই অসমীয়া। কবি সৈয়দ আব্দুল মালিক। সুদূৰ পশ্চিমেৰি এৰি থৈ স্বৰ্ণপুৰী ৰাজ অন্তঃপুৰ। বিজয় সপোন দেখি আহিলোঁ যিদিনা, উজনি সোঁতত মেলি ভটিয়নি ভোৰ। বিজয়ৰ তৃষা লৈ গৌৰৱৰ কৰি অভিযান, লুইত পাৰত গালো দৃপ্ত উচ্ছ্বাসত আপোনাৰ বিজয়ৰ গান। ভৰি দিলোঁ অসমৰ সেউজীয়া দুবৰি বনত সেইদিনা, যিদিনা অসম ৰাজ অসমৰ সিংহ আসনত। বতাহত উৰে অসমৰ পতাকা স্বাধীন, প্ৰান্তে প্ৰান্তে বাজে মাথো গৌৰৱৰ বিজয়ৰ মুক্ত গীত বিৰামবিহীন। সেইদিনা অসমত বিচাৰিলোঁ আপোনাৰ বল, মোগলৰ বিজয় শকতি। দেখুৱাম অসমক বিশ্বজয়ী মোগলৰ অনিৰুদ্ধ গতি। অসম মজিয়াত মুছলেমৰ মুক্ত ৰাজ কৰিম থাপনা। অসম আমাৰ হ'ব, কামৰূপ হ'ব মোগলৰ, কায়মনে কৰিলোঁ কামনা। যিদিনা নামিলোঁ আহি অসমৰ সমৰথলী, মীনা কৰা বনৰ বুকুত। অসমৰ হেংদান জিলিকিল দুপৰৰ পূৰ্ণ আলোকত। পুৰুষ তিৰোতা আহি স্বদেশৰ স্বাধীনতা হেতু থিয় দিলে ৰণ প্ৰাংগণত। ৰণচণ্ডী মূৰ্তি ধৰি স্বাধীন পুৰুষ নাৰী বুকু পাতি নামিল ৰণত। ক'তনো লুকাল বল ৰাজপুত জয়ী মোগলৰ সবল বাহুৰ। অসমৰ সমৰথলীত কৰ অত পালে বল অসমৰ সেনানীয়ে শুকান সান্দহ আৰু পানীয়াজলী। বিজয়ী অসমে গালে অসমৰ স্বাধীনতা গান, বিজয়ৰ গৌৰৱ আৰতি। মোগলে এবাৰ পালে শকতিৰ নৱ পৰিচয়, দেশ প্ৰাণ মুক্ত প্ৰাণ অসমৰ স্বদেশ ভকতি। পৰাজিত মোগলৰ সেইদিনা পৰিল চকুত অসমৰ বিনন্দীয়া ৰূপ। ভক্তি প্ৰেম সৌন্দৰ্যৰ খনি, কাণত পৰিল আহি মুক্ত প্ৰাণ অসমৰ উচ্ছ্বসিত সংগীতৰ সুমধুৰ ধ্বনি। মোগলে উভতি চালে এয়েই অসম, চৌদিশে ধূসৰ পাহাৰ। প্ৰতিটো বনৰ পাত জাংফাই মীনা কৰা ৰূপ জাতিষ্কাৰ। দুবৰিৰ পাতে পাতে মুকুতাৰ থোপা, গছকত ভাগে মৰকত। হাতীৰ দাঁতেৰে কৰে খৰমৰ চোলা, ভৰি ধুৱে পোৱালৰ ভৰা দলঙত। বাঘ নখ পিন্ধে খাৰু ভৰিৰ আঙুঠি, মহসিং পেঁপাতি বজায়। হাঁহকণী চাউলেৰে অসমৰ স্বৰ্গদেৱে দেউল সজায়। নদীৰ বালিত ভৰা সোণ চেকুৰীয়া, গুৰি হয় গছকত ভাগি। পুঠিয়ে কাণত পিন্ধে সোণৰ থুৰীয়া, ভেকুলীয়ে ফুট লৈ সজায় সুৱাগি। নিষ্কৰ্মা ঢোদৰ দলে বান্ধে ৰাজআলি, দল সাজে ঢালি পিঠাগুৰি। বাৰতি সাগৰ খানি ৰচে বননিত, ৰংঘৰ কাৰেংঘৰ দীপ্ত স্বৰ্গপুৰী। সোণৰ অসম ইজে, হীৰামণি মৰকত ধূলিত বাগৰে। মাটিৰ চৰুত জুখি সোণ চৰু ৰূপ চৰু দিয়ে ঘৰে ঘৰে। মুখৰ মাতত সৰে মৰমৰ মৌ, গীত শুনি শিল পমি যায়। এয়ে অসম দেশ জগতত আৰু এনেকুৱা অসম দেশ এনেকুৱা ৰূপেৰে নাই ক'তো নাই। মোহ গ'ল দূৰণিৰ মোগল, অসমত যেতিয়া দেখিলে সৰগৰ ৰূপ বিনন্দীয়া। অসমত বন্দী হ'ল অসমৰ ৰূপমুগ্ধ, দূৰৰ মোগল আহি হ'ল অসমীয়া। আহোম আমাৰ ৰজা, সেই দিন ধৰি মোৰ দেশ এই কামৰূপ। অসমৰ হকে যুঁজি অসমৰ হকে মৰো, জ্বলি ইয়াতে শেষ হয় জীৱনৰ ধূপ।
সেই দিন ধৰি মই অসমীয়া, ধৰ্ম মোৰ, জাতি মোৰ, অসমীয়া প্ৰাণৰ আপোন। বিকশি উঠিল মোৰ অসমৰ দুবৰিতে, নন্দনৰ বিনন্দীয়া সুখৰ সপোন। জীয়াই থাকোঁতে মই এই পৃথিৱীত, চিৰদিন ইয়াৰে অসমীয়া, মৰিলেও অসমৰে মই। মৰাৰ পিছতো যদি আহোঁ পুনু কেতিয়াবা, আহিম ইয়ালৈ ঘূৰি, স্মৃতিৰ ইতিহাস হৈ, অসমৰে অসমীয়া হৈ। অসমীয়া ভাষা মোৰ, কথা মোৰ, গীত মোৰ, অসমৰ প্ৰকৃতিয়ে ৰচা। বিহগ কিন্নৰ যত, শুনিলে নীৰৱে ৰয়, অসমীয়া গীত মোৰ, হৃদয় উপচা। জনমৰ লগে লগে সুৱদী অসমী মাতে, অসমক চিঞৰিলোঁ আই। যিদিনা মুদিম চকু, সিদিনাও যাওঁ বুলি, কৈ যাম অসমীক দূৰত কঁপাই। সৰগত কেতিয়াবা থাকোঁতে সুখৰ ভুল, স্মৃতিহীন আলোকপুৰত, মৰতত কোনোবাই সুঁৱৰিলে নাম মোৰ, অসমৰ সুৱদীয়া তোমাৰ ভাষাৰ সুৰত। চিনি পাম, বুজি পাম আমৰণ সৰগতো, মোৰ এই ভাষা অসমীয়া। সৰগৰ গীত এৰি, শুনিম দোকান পাতি, অসমৰ গীত দিশৰীয়া। জীৱনে মৰণে মই চিৰদিন অসমীয়া, অসমীয়া দেহ প্ৰাণ মন, জীয়াই থাকোঁতে মই অসমৰে অসমীয়া, মৰিলেও বৰি ল'ম অসমৰ অমিয়া মৰণ।